সেই ফুলৰ থোপা খিনি সেই উখিনিতে থৈ দিয়া মই লাগিলে আনিম বুলি সেই এটা এটাকে গাঁঠি দিব লাগিব নহয় সেইকাৰণে অকণমান সময় লৈছে তুমি নহলে যোৱা গ যোৱা

ভাত বনোৱালে মাহী তাত আৰু মাৰ দেউতাৰ লগতে কাটি চিজা লাগি নলগে আকৌ মাহী আছো ঘৰ বনাই আছিলোঁ যেতিয়া তোৰ ওচৰৰ ৰুমতে আছিলোঁ ভাবিলোঁ তই বনোৱাতকৈ ময়ে বনাই দিওঁ তই এনেও এইবোৰ সাজি কাচি আছা কথা সেইকাৰণে ময়ে বনাই দিলোঁ দেই বেছি খবৰ নেলাগে ৰবা চুনু ভণ্টি এই ওপৰৰ ফালে এটা হেৰি ফুলৰ থোপা লগাবলৈ আছে সেই টুকুনা লগাবলৈ আছে আৰু এই টুকোনা লগাবলৈ আছে এইখিনি হ'লে মানে এই মেহেন্দী হোৱা জেগাখিনি মানে কামটো খতম হ'ব বাকী আৰু তোমাৰ ৰুমটো ভাগৰ কিবা সজাব লাগিব নেকি যদি লাগে আজিয়ে কৈ দিবা দেই মানে আমাৰ মানে আজি এইবোৰ সজোৱা পোৱাৰ পিছত সেই যিবোৰ ফুল ৰৈ যায় সেইবোৰ মানে ঠিকাদাৰ ভাগৰ লৈ যাব সেইকাৰণে মানে যি লাগে তুমি আজিতে আমাক কৈ দিবা আমি গোটেইখিনি আজি কমপ্লিট কৰি দিমগৈ হ'ব হ'ব ক'ব নালাগে একদম ভালৰ ওপৰত ভাল ডেক'ৰেশ্যন কৰি দিম তোমালোকৰ এই জেগাখিনিত পূৰা চাৰিও চাইদে ফুলে একদম ভৰ্তি কৰি দিম সেই তোমাৰ অভা তোমাৰ বিয়া ৰভা একদম সকলোৱে মনত থাকিব লাগিব এনেকুৱা বনোৱাৰিম চাবা তুমি আইপিয়া চুনু চৌধুৰী বিয়া কমখন মানুহ হ'বনে আকৌ তুমি চিন্তা নকৰিবা

ো লাজ কৰে চুনুকে সুধিব লাগিব তাই কি কি লয় জানো তাই আকৌ কি বা মুখত খানে সেইবোৰ সুধি পেলাই কিনিব লাগিব পিছত আকৌ আমাৰ পৰা দিলে তেনেহলে তোমালোকৰ ঘৰত চাগে একদম বিয়া মানুহৰ ভিৰ আজিৰ পৰা চলিলে ন পিছে সেই মই তোমাক মানে কথা এটা সুধিবলৈ ফোন কৰিলো মানে ভণ্টীয়ে সুধিবলৈ কলে মেহেন্দী যা যোগাৰ ঘৰৰ পৰা নেযাবগে পাৰ পৰা ঠিক আছে বাৰু ৰাখিছো